দেখোন বেছি ডাঙৰ ডাঙৰ সৰু মুৰ্গী এদিকে জালুক খাব লাগিব নহয় বেটা তুমি জালুক খাব নোৱাৰিবা অলপ আধা কেজিতকৈ বেছি ওলাব এতিয়া মই ধৰিম ইয়াক গাইজ আমাৰ বেটা পুৰা বুগুচাত উঠি আছে সেইটো ইমান ডাঙৰটো বাৰু কেনেকৈ দাঙি থাকোঁ বাৰু তাৰ গাটো বোলে ভাল নাই মোৰো ইমান ভাল নাই একদম যেন তেনেহে দাঙিব পাৰিছোঁ মই তাক হ'লেও দাঙিব লাগে বোলে দাঙি আছোঁ এতিয়া কাপোৰখন বান্ধি লৈছোঁ বুগুচা বান্ধি লৈছোঁ বোলে সৰুতে বুগুচা উঠি নাপালে সেইটো কাৰণে এতিয়া উঠিছে ন বুগুচা উঠিছা কেনেকুৱা লাগে বুগুচা উঠি ভাল লাগে বোলে দাঙি লৈ ফুৰিছোঁ এনেকৈ কাম বন কৰি আছোঁ আৰু আজি ভাবিছোঁ একদম পূৰা চৰ্দি হৈ গৈছে পূৰা বেমাৰ হৈ গৈছে পূৰা জালুক খাম ভাবিছোঁ মই মুৰ্গী এটা ধৰি থৈ দিছোঁ চাউল দিওঁতে এতিয়া মুৰ্গীটো আমি মাৰিম এতিয়া নবেলা দেদি আহি পোৱাহিয়ে নাই আমিয়ে কৰিব লাগিব এতিয়া আৰু পূৰা ভাত পানী এৰি দিছে বেটাই নোখোৱা হৈ গৈছে ক'ত গ'ল জানো চাবলৈ আহিছোঁ বান্ধি থৈ দিছিলোঁ আছে নাই জানো ইয়াত থৈ দিছোঁ জুই হলিতে এইটো এই মুৰ্গীটো গৰম পানী অকণ দি দিওঁ গুচাই দিলে বেয়া পাওঁ পিছে মুৰ্গীটো গৰম পানী দি পিনে পাখিকেইখন এৰাই দিলে মোৰ ভাল লাগে গুচাই দিলে ছালখন এৰাই দিলে ইমান ভাল নালাগে এয়া কষ্ট নাই একো নাই অকল গৰম পানী দি দিলে পাখিকেইখন এৰাই দিলে অকণমান জ্বলাই দিলে হৈ গ'ল ভালেহে পাওঁ এনেকুৱা কৰি অলৰেডি মুৰ্গী গুচাই হৈ গ'ল এইটো আৰু এনেকৈ নুপুৰিলেও হয় ব্ৰইলাৰবোৰচোন এনেকৈ হেৰিত নোপোৱাকৈ দিয়ে বজাৰৰ পৰা আনিলে অকণমান জ্বলাই দিওঁ বেয়া লাগে পাখি হৈ থাকিলে এইটো পুৰিম এতিয়া গেছটো বন্ধ কৰি থোৱা আছে মুৰ্গীটো জ্বলাই লওঁ অকণমান সৰু সৰু নোমবোৰ থাকিলে জ্বলি যায় আৰু এনেকৈ কৰি দিলে হয়নে তোমাৰ অকণমান নামিবা দেই মই মুৰ্গীটো কাটোঁতে তুমি নামি দিবা দেই বুগুচাৰ পৰা অকণমান এইফালে আহি গ'লোঁ এতিয়া জুই হালিলে এইফালে জুই জ্বলাই ল'লোঁ মই পূৰা ভৰকৈ জুই জ্বলি আছে আৰু বেটাই এইফালে গোটেই চাৰ্ফ চাবোন কলগেট কি উলিয়াই পেলালে পলিথিনটোত ভৰাই থোৱা আছিলে আৰু এইবোৰ খেৰ চেৰ পেলালে খেৰ মানে ঢেঁকীটো বান্ধাৰ দিনা ঢেঁকী বান্ধিছিলোঁ যে সেইদিনাখন মাঘৰ বিহুৰ দিনা সেই ঢেঁকীটো খুলি পেলালে আৰু সেইফালে কালি বৰষুণ দিছে ৰাতি 2টা বজাত খৰি চৰি ভৰাই থৈছোঁ আৰু এইফালেও খৰি গোটেই ভিতৰটো মানে বন্দী হৈ আছে এইবোৰ সাৰিব লাগিব দেই লেতেৰা কৰি দিলা গোটেইখন এতিয়া মই মুৰ্গীটো কাটি লওঁ এইটো আদাচোন গুৰি হৈছে নহয় বেটাই আদা নহৰু খুন্দিলে আৰু এইফালে মাংস কাটি দিলে দেদিয়ে আধা কেজি হ'ব নাই ন আধা কেজি বেছি হ'ব বোলে মুৰ্গীটো এনেহে সৰু মৌ মাইকী হ'লে আৰু এইফালে পিঁয়াজ দুটা লৈছোঁ আলুবোৰ আমি নাখাওঁৱে বেছিকৈ এই বেটাইহে খাব দুডোখৰমান ভাঙি দিম আৰু এতিয়া মই এইফালে কেৰাহী চেৰাহী বহাই ল'লোঁ সোনকালে ইয়াক ভাত কেইটামান খুৱাই দিব লাগিব ভাতেই খোৱা নাই ৰাতিপুৱা পৰা ভাত খাবলৈ মন নাই মুৰ্গী খাম কৈছে সেইটো কাৰণে এটা কাটি দিছোঁ খাব নেকি বোলো অকণমান ন পূৰা কাঢ়ি আছে এইফালে মাংস হৈ আছে আলু চালু সিজিলে পানী দিম এতিয়া খাই আছে সেইটো লেগ পিচ ক দুকে ক এনেকে লেগ পিচ ক লেগ পিচ খাই গৈ দে এনেকে দাঙি দেখা এনেকে দাঙি দেখা লেগ পিচ এনেকে খা দেখা খাই দেখা লেগ পিচ কি খাইছ এইটো কোনে বনাই দিলে মা কোনে বনাই দিলে ক এইটো কুকুৰ পোৱালি নেকি পূৰা লেগ পিচটো আগতে উলিয়াই দিলোঁ সিজিলে মানে ফ্ৰাই কৰোঁতে তাৰপৰা খাই আছে এতিয়া আৰু এফালে কাঁহীখন সৰু হ'ল জোলবিলাক ওলাই আহিছে পানী দি দিছোঁ মই সৰহকৈ অকণমান বেটালে অলপমান কাঢ়ি ল'ম আৰু আমালৈ জালুক দি দিম ভাবিছোঁ ঠিকছে জালুক এয়া মই খুন্দি থৈছোঁ বৰ এগাল জালুক মানে কাঢ়াকৈ খাই দিম ভাবিছোঁ অকণমান আগতে হুপি খাই ল'ব লাগিব জোলখিনি ইয়ালৈ অকণমান কাঢ়ি থৈ দিব লাগিব ন বেটা এইফালে পূৰা উতলি আছে বককৈ পানী দিলোঁ জালুকো দিলোঁ বেটালৈ কাঢ়ি ল'লোঁ আৰু জ্বলাটো অকণমান ঠিকছে দি দিছোঁ সৰহকৈ উতলি লওক অলপমান তাৰপৰা খাবলৈ দিম মাক এবাতি মই এবাতি খাম এতিয়া ইয়াৰ অকণমান মাক দি থৈ আহোঁগৈচোন মাংস নিদিলেও হ'ব অকল জালুক পানী দিলেই হ'ব এই বাতিটোতে দি দিওঁ তুমি জালুক পানী খাবা নেকি জলকীয়া দিয়া পালে ভাল কাহ ভাল হ'ব আকৌ হে এয়া কাঁহী আছে
কাঁহী আছা দি দিওঁ অকণমান জালুক পানী এই অকল পানী পানীহে আৰু তেল চেল বিঙি থকা নাই দেখিছেনে মানে বইল নিচিনাকৈ বনাইছোঁ তেল একদম অকণমান দিছোঁ পিঁয়াজ কণী যেন তেনে সিজিবলৈ এইডোখৰ তেজপাত অকণমান দি দিছিলোঁ তেজপাতটো ভাঙা খাই গ'ল দেখোন আৰু এয়া মাংস এডোখৰ দি দিওঁ মানে বইল নিচিনাহে বনাইছোঁ আৰু অকল চুপ নিচিনাহে খাম আৰু জালুক দি পেলাই মায়ে এটা টিভি চাই আছে জালুক পানী অকল পানীহে আকৌ হ'ব দে শুইছে নাই অকণমান আৰু এফালে মই কাঁচকল এইটো বইল কৰি ল'লোঁ এইটো গুচাই ল'লোঁ এইটো গুচাই ল'ম এইটো আলুগুটি বইল কৰি ল'লোঁ আদা অকণমান দিম আৰু ৰচুন দুফুটামান দিম আৰু পিঁয়াজ অকণমান দিম তেল দি পেলাই অকণমান পিটিকিম আজি মানে চব্জি নবনাওঁ বইল কৰিয়ে খাম পিটিকা কৰি নহৰু পিঁয়াজ আদা চব কাটি ল'লোঁ আৰু কলকেইটা কাটি লৈছোঁ পিটিকি দিব লাগিব তেল অকণমান দি তাৰমানে ইয়াতে নিমখ অকণমান দি দিছোঁ আৰু তেল অকণমান দি দিওঁ পিটিকি লওঁ পিটিকাই খাওঁচোন কিমাননো ভজা বস্তুবোৰ খাম তেল অকণমান দি দিলোঁ পিটিকা হৈ গ'ল ইয়াতে কেঁচা জলকীয়াও দিব পাৰে ধনিয়া পাতো দিব পাৰে নাই দিয়া মই এনেকেই খাম ধনিয়া পাত চনিয়া পাত নিদিওঁ অকণ খাই চাওঁচোন কল দুডোখৰ বেছি হ'ল নিদিলোঁ নিপিটিকিলোঁ এতিয়া ভাত খাবলৈ লৈছোঁ এইফালে পিটিকা আৰু এইফালে জালুক জোল মাংস এইফালে মায়ে খাই আছে আৰু এইফালে আজি একদম তেল লাগিলে নে কি নে ননমা হৈ থাকিলে নহয় ই টাইমৰ বাৰু ভাত কেনেকৈ খাওঁ বাৰু বুকুচাত উঠি থাকিলে বেটা তুমি ভাত খালে নাই ভাত আৰু পূৰা কাঁহ হৈ গৈছে নামা মই ভাত খাই ল'ম দেই মোৰ বাৰু নেলুটো টানি নিলে মই ভাত কেনেকৈ খাম বাৰু আৰু এইফালে মানুহজনে বোলে 26 জানুৱাৰী খাই আহিছে ভাত নাখায়